নমস্কাৰ জেনেলিয়ে ধন্যতা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। তো আজি মই আপোনালোকৰ আগত এটা ব্লগ লৈ আহিছোঁ। তো আজি আপোনালোকক মানে এনেই আৰু নৰ্মেলি এটা ভিডিঅ' দেখাম বুলি ভাবিছোঁ, আৰু কি দেখাওঁ কি কৰোঁ আপোনালোকক গোটেইখিনি দেখাই যাম। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব। তো আজি আপোনালোকক ফাৰ্ষ্ট দেখাব ওলাইছোঁ আমাৰ ঘৰত মানে এটা কুকুৰ, মানে মানে আমাৰ চিকুৰ লগত জন্ম পোৱা কুকুৰ এটা, মানে আমাৰ খুৰাহঁতৰ বাপাই যিহেতু মানে সি পুহিছিল। তো বহুত দিন মানে কুকুৰটো নাছিল, তাৰপিছত এদিনাখন আহি কিনে কি কৰিলে 6টা পোৱালি জন্ম দিছে। আপোনালোকক দেখাই আছোঁ আমাৰ আকৌ হেৰি ধুইছে, মানে কাপোৰ আমাৰ মা য'ত কাপোৰ বয় আৰু তাৰে তলত তক্তাখনৰ তলত এনেকুৱা মানে ধুনীয়াকৈ গাঁত এটা খান্দি লৈছে, আৰু তাতে মানে 6টা পোৱালি। তাৰপিছত এদিনাখনে কি হ'ল, মানে চোৱা পোৱালিকেইটা মানে এতিয়া মানে মাত শুনো অলপ অলপ। তো মই ভাবিছোঁ ক'ত, আৰু আমাৰ আৰু এটা কুকুৰে মানে আমাৰ পুতিহঁতৰ, যে পুতিহঁতৰ ঘৰৰ মানে গোহালিটোৰ ওচৰত মানে পোৱালি জন্ম দিছে। ভাবিছোঁ তাতে মানে আটা পাৰি থকা বুলি, কিন্তু ইয়াতে শুনা পাওঁ যে ইয়াতেও আটা পাৰিছে। এতিয়া চাওঁ যে মানে 6টা পোৱালি জন্ম পাইছে, আপোনালোকে বিশ্বাস মানে এইবাৰ তাৰমানে সি ফাৰ্ষ্ট জন্ম দিছে আৰু। তো সেয়ে ভাবিলোঁ আপোনালোকো দেখাই দিওঁ, আৰু ইমান মৰম লগা কুকুৰকেইটা তো আপোনালোকক দেখাই দিওঁ। তো চাই থাকিব আপোনাৰ ভিডিঅ'টো শেষলৈকে। আৰু এইবিলাক পূৰা মুচু ধুই লৈছোঁ আজি, মানে মূৰটো এনেকুৱা মানে খোজাই আছিল, সেইকাৰণে ভাবিলোঁ মূৰটো ধুই দিওঁ। তো সেইকাৰণে আৰু তো আপোনালোকক দেখাই আছোঁ ৰ'ব। গাইছ এইকেইটা চাওক, এইকেইটা হ'ল আমাৰ কুকুৰৰ চানাকেইটা, মানে কি মৰম লগা চাওকচোন, মানে পুৰা মাকৰ লগত আছে আৰু এতিয়া বৰ্তমান। আৰু আপোনালোকক মই পিছত ভালকৈ দেখাই দিম দেই। আৰু গাইছ আপোনালোকক দেখাই দিলোঁ মানে আমাৰ চানাকেইটা মানে মাকে পুৰা গাখীৰ খুৱাই আছে, আৰু এক্সট্ৰাকৈ থাকিলে বাৰু আপোনালোকক পিছত দেখাই দিম। আৰু যিহেতু আৰু কেইদিনমানৰ পিছত, বেছিদিন হোৱা নাই চাগে, 15-20 দিনমান হ'ল সিহঁতৰ পোৱালিকেইটা জন্ম দিবৰ কাৰণে। তো এতিয়া মানে সিহঁতৰ পুৰা গাখীৰ খুৱাই আছে মাকে, সেইকাৰণে মানে আপোনালোকক গোটেইকেইটা দেখাব পৰা নাই। আৰু আৰু ডাঙৰ হোৱাৰ পিছত আৰু কেইদিনমানৰ পিছত সিহঁতে নিজে নিজে চোতালত অহা হ'ব, মানে ইটোৰ পিছত যোৱা হ'ব, সিটোৰ পিছত মানে ভাল লাগে আৰু তেনেকুৱাবিলাক। তো আপোনালোকক কণ্টিনিউ ভিডিঅ'বিলাক যদি মোৰ ব্লগবিলাক চাই থাকে তো আপোনালোকে গম পাব। আৰু এটা কৈ থৈ দিওঁ, আৰু আপোনালোকৰ যদি মোৰ ব্লগত নতুনকৈ আহিছে তো আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব, আৰু তেতিয়াহে আপোনালোকে আৰু বেল আইকনটো অল কৰি থৈ দিব, তেতিয়াহ'লে মোৰ নতুন নতুন আপডেটবিলাক পাই থাকিব। তো সেই আৰু আৰু আজি মই এতিয়া এটা কাম কৰিব ওলাইছোঁ, প্ৰিণ্টিং অলপমান কৰিম। তো কেনেকুৱা কি ফুল হয় আপোনালোকক দেখাম, বাৰু গোটেই মানে হেৰিখিনি নেদেখাওঁ, অলপমান দেখাম আপোনালোকে চাই থাকিব। ইফালে গাইজ যিহেতু মোৰ মানে এইখন প্ৰিণ্টিংখন এইটোহে ফুল মই দি আছিলোঁ কেইদিনমান, তো এইফালে বন্ধ কৰি থৈ আছিল, সেইকাৰণে এইখন মানে ফাৰ্ষ্ট খুলি ল'লোঁ, বাৰু আপোনালোকে দেখাব নহ'ল। তো এইখনো আমি মানে খুলি ল'ম আৰু গোটেইখিনি, তেতিয়াহ'লে মানে টেনশ্যন নহয়। আৰু এইটো ফুল আজি দিম যিহেতু, এই ফুলটো আজি ব্যৱহাৰ কৰিম। তো আপোনালোকক কেনেকুৱা কি হয় গোটেইখিনি দেখাম, চাই থাকিব। ফাইনেলি আমাৰ এইখন মানে হেৰি ক্লিয়াৰ কৰা হৈ গ'ল, ইফালে চাইডে চাইডে মাৰি দিলোঁ, এইটো চাইডে চাইডে, আৰু এইফালে এইটো ফুলত এইবাৰ এইখন মাৰি দিছোঁ। আৰু ওপৰৰ ফালে মাৰা নাই, অলপমান ৰিক্স লৈ কৰিব লাগিব, এইখিনিহে অকল কৰিব লাগিব সেইকাৰণে। তো আমাৰ হৈ গৈছে এইফালে টেপ মাৰা, এইটো চাইডে এইগিলা উঠাই উঠাই মাৰি দিলোঁ, আৰু এইটো হ'ল টেপটো, এইটো এইগিলা এৰাই এৰাই দিলোঁ। তো এতিয়া আমি কি কাপোৰত কেনেকুৱাকৈ কি ডিজাইন কৰিম, তো আপোনালোকে আপোনালোকৰ ভিডিঅ'তে শেষলৈকে চাই যাব, আৰু কেনেকৈ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আমি এইযোৰ কাপোৰত কৰিম, আজি এইযোৰ কাপোৰত কৰিম। এখন হ'ল মেখেলাখন আৰু এখন হ'ল চাদৰখন। তো আপোনালোকক অলপমান দেখাই দিম বাৰু এই ফুলটো, আৰু হোৱাইট কালাৰৰ আমি প্ৰিণ্টিং কৰিম, হোৱাইট কালাৰৰ কালাৰ কৰিম, তাতে হোৱাইট কালাৰটো কৰিম। আৰু ভাল লাগিবনে নালাগে আপোনালোকে কমেণ্ট কৰি জনাবচোন, আৰু কেনেকুৱা হয় শেষত দেখাই দিম চাব। এতিয়া আমি ধুনীয়াকৈ পাৰি ল'লোঁ এইখন চাদৰ, আৰু তলত বাতৰি কাগজ পাৰি লৈছোঁ, আৰু এতিয়া কালাৰ কৰিম, চাই থাকিব। ইফালে আমি এতিয়া প্ৰিণ্টিং কৰিব ওলাইছোঁ, আৰু আজি লৈছোঁ হোৱাইট কালাৰ দেই, ৰেড কালাৰত আমি হোৱাইট কালাৰ দিলে মিলে আৰু, সেইকাৰণে আমি হোৱাইট কালাৰ পূৰা লৈ লৈছোঁ। আৰু এতিয়া প্ৰথম প্ৰথম ইয়াতে অলপমান দি লৈছোঁ, আপোনালোকেতো এইবিলাক চায়ে পাইছে, সেইকাৰণে আৰু ইমান দেখাই নাথাকোঁ, অলপমান জাষ্ট দেখাই দিম। ইফালে আমাৰ এটা মানে তলৰ যিখিনি চকে আৰু সেইখিনি হৈ গৈছে, আমাৰ দেখা পাইছে নহয়, তলৰখিনি আমি সম্পূৰ্ণ কৰি ল'লোঁ, আৰু পূৰা মানে এই হোৱাইট কালাৰটো পটকৈ শুকাই শুকাই যায়। আৰু ফাইনেলি আমাৰ এইখিনি হৈ গৈছে চাওক, এইখিনি এইফালে ডিজাইনটো ভাল লাগিছে নাই আপোনালোকে কমেণ্ট কৰিবচোন বাৰু, আমাৰতো পিছৰখিনি হ'লে বাৰু, আৰু এতিয়া আগৰখিনি কৰি আছোঁ। তো গাইছ আমাৰ এতিয়া হৈ গ'ল চাওক, ফাইনেলি আমাৰ চাদৰখন পূৰা কমপ্লিট হৈ গৈছে, আৰু ইমান মজা লগা হৈছে এই ফুলকেইটা দিয়াৰ কাৰণে। তো গাইছ আমাৰ মেখেলাখনতো কৰিলোঁ, মেখেলাখন দেখাব নহ'ল, আৰু এতিয়া মেখেলাখন আপোনালোকক দেখাই দিছোঁ, এয়া হ'ল পূৰা মেলি দি থৈ আছে চাদৰখন। আৰু মেখেলাখন কেনেকুৱা হৈছে ক'ব দেই,
গাইছ ফেলে আমার বাপাক সব পুরা মানে সি পুরা গান গাই মানে পুরা হারি আছে আর মনে মনে ভিডিও কন্ট চাকশন কি পুরা চাই বলে এটা হা লাগছে আর পুরা গান গাই থাকে সি এতিয়া আমি চাদরখনৰ আৰু মেখেলাখনৰ পৰা মানে যিহেতু ফটো উঠিব লাগিব আৰু দেখাব লাগিব তো হোৱাটছএপত ষ্টেটাছ লগাব লাগিব তেতিয়া মোৰ পৰা ল'ব মানুহে আৰু কেনেকুৱা পাইছে জনাব তেওঁলোকে তো আপোনালোকেও জনাব আৰু এইখন হ'ল মেখেলাখন আমাৰ পূৰা কমপ্লিট ফাইনেলি আমাৰ হৈ গৈছে আৰু এইফালে আমাৰ কুকুৰ পোৱালিকেইটা আপোনালোকক পিছত দেখাম বুলি কৈছিলোঁতো আকৌ মানে সেই মাক পূৰা থাকে আৰু মই যেতিয়া দেখাব যাওঁ আৰু ইহঁতে কি আটা পাৰি আছে শুনকচোন আৰু গাইছ আজি দিনত এটা সৰু মিনিকে গাইছিল এশটকীয়া দামৰ তো আপোনালোককো ভাবিলোঁ ব্লগত দেখাই দিওঁ আৰু এইটো হৈছে এশটকীয়া দামৰ মিনি কেক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাৰিব দেই মোৰ তাৰমানে তামাম ভাল লাগিছে আৰু এইবাৰ ফাৰ্ষ্ট টাইম এই মিনি কেকটো আহিছিলে আৰু নাম লিখিছোঁ হেপী বাৰ্থডে তাপস বুলি তো গাইজ আপোনালোকক মই মোৰ ব্লগটোত আপোনালোকক মোৰ কাপোৰযোৰ আজি দেখাই দিলোঁ স্ক্ৰীণ পিন্ধি কৰে আপোনালোকে কাপোৰযোৰ এনেকুৱা পেলাই কমেণ্ট কৰি জনাবলৈ নাপাৰিব তো আজিৰ ভিডিঅ'টো আৰু এইখিনিয়ে আছিল আৰু আপোনালোকক মই কেকৰ ভিডিঅ' অলপমান দেখাই দিলোঁ বাৰু আজি দিনটোত মানে দুটা কেকৰ অৰ্ডাৰ আছিলে মানে কাইলৈ এটা আছে আৰু আজি এটা আজি হঠাতে আহিলে অৰ্ডাৰটো তো আপোনালোকৰ মিনি কেকটো বাৰু ভিডিঅ' দেখাইছোঁ আৰু মোৰ যিটো মানে হাফ কেজি কেকৰ বনাইছিলোঁ কিন্তু মানে পিছত কাষ্টমাৰজনে ফোন কৰি ক'লে কি মানে হাফ কেজিতকৈ অকণমান ডাঙৰ লাগে মানে তিনি পোৱা লাগে আৰু 700 গ্ৰামৰ তো সেইকাৰণে বনালোঁ আপোনালোকক মই কেকটো দেখাই দি আছোঁ ৰ'ব আৰু এতিয়া মানে ৰাতি 10টা বাজি গ'ল আৰু এয়া হৈছে মোৰ কেকটো এইটো হৈছে মোৰ কেকটো দেখা পাইছে হেপী বাৰ্থডে ভাৰ্গৱ বাবু বুলি লিখাই আছে তো আপোনালোকে মোৰ এই কেকৰ কেকটোৰ ডিজাইনটো কেনেকুৱা পেলাই আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাৰিব আৰু মোৰ সেই মিনি কেকটোৰো ডিজাইনটো আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব তো ভিডিঅ'টো আজিৰ কাৰণে এইখিনি আছিল দিনটো বহুত ব্যস্ততা সেইকাৰণে আৰু আপোনালোকৰ আৰু দিনত মই ভিডিঅ' কৰিব নহ'ল টিউশ্যনত গ'লোঁ কিবা কৰোঁ তাৰপৰা আহি নামৰ ৰিহাৰ্চল তাৰপিছত আহি মানে আকৌ মানে কেক বনোৱা তো সেয়া আৰু আজি দিনটোত এইখিনি আছিল তো আপোনালোকৰ ব্লগটো বাৰু কাইলৈ মই এডিট কৰি কিনে দিম তো আপোনালোকে নামৰ ভিডিঅ'বিলাক চাইছে নে কমেণ্ট কৰি জনাবলৈ নাপাৰিব তো আজি ভিডিঅ'টো আজি এই ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু আপোনালোকে যদি মোৰ এই জুনুৰাণী নাথৰ ব্লগৰ চেনেলটোত আপোনালোকে যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুক পেজত চাই আছে এই মানে ভিডিঅ'টো আপোনালোকে প্লিজ কমেণ্ট ফ'ল' কৰি দিবলৈ নাপাৰিব আৰু আৰু কি ক'ম আৰু তো ভিডিঅ'টো আজিৰ কাৰণে এইখিনি আছিল ভাত চাত খাওঁগৈ আৰু এইফালে বাচন এইবিলাক চাওক এইবিলাক দেখা পাইছে আৰু এইডাল হ'ল মোৰ ভিডিঅ' কৰা ষ্টেণ্ডডাল তো এইবিলাক চব মানে লেতেৰা হৈ আছে তো ইয়াৰ পৰা মানে বস্তুবিলাক থিয় ইসোপাত ঘণ্টা মাত্ৰ কমচে কম আধা ঘণ্টামান সময় লাগিব তো সেয়াই আৰু ভিডিঅ'টো এইখিনিয়ে আছিল তো নেক্সট ভিডিঅ' লগ পাই আজিৰ কাৰণে বাই বাই।